ফুলি থকা ফুলকেইপাহ ৰাতিপুৱাই দেখিলে দিনটোলে মনটো ভাল লাগি থাকে। আজি বোলে মইনাজানৰ ঘৰত আলহী আহিব, সেইবাবে তাই আজি বহুতেই ব্যস্ত হৈ আছে। দিনটোলৈ আজি ব্যস্ত হৈ থাকিব লাগিব নহয়, আৰু এফালৰ পৰা চাফা কৰি গৈ আছে ঘৰটো, কিমান যে কাম তাই। ইফালে ঘৰতে আছিলে লোকেল মুৰ্গী, সেইবাবে বজাৰৰ পৰা আনো বা কিয় কিনি, ঘৰৰ মুৰ্গীক ঘৰতে খোৱা হওক, সেইবাবে মাৰি দিলোঁ নহয় দুটা মুৰ্গী। এইফালে আকৌ সোনকালে ভাতকেইটা বনাই শেষ কৰিব লাগিব যিহেতু আলহী আহিব, আৰু এয়া লাগি গ'লোঁ পাকঘৰত। ইফালে মা হেল্পাৰ আছে, মায়ে হেল্প কৰি দিবই, আৰু এয়া যে মই ৰাতিপুৱাৰ পৰা কাম কৰা দেখি মানুহজন যে ৰখিবই নোৱাৰিলে পেচেৰাটো। আহি ক'লে বোলে মুৰ্গী মাংস জোলকণ ময়ে বনাই দিম, মইতো ভালেই পালোঁ, মই বচাঙৰ ওপৰত উঠিলোঁ। মানুহজনে আকৌ কাম কৰা দেখি এইফালে লাগি গ'ল নহয়, জোঁৱায়েকৰ দুখ দেখি শাহু ৰখিবই নোৱাৰিলে, শাহু বনোৱাত লাগি গ'ল। ইফালে আলহী আহি পালেহি, আলহীয়ে বোলে কেতিয়ানো দিয়ে ভাত সাজ খাবলৈ। ইফালে আকৌ বৌতি পাকঘৰলৈ পিৰিক পিৰিক চকু, মাংসৰ গোন্ধ পাই বেছি ৰখিবই পৰা নাই, জিভাৰ পানীয়ে পৰি আছে। এইফালে আকৌ আমাৰ মাংস ৰেডি হৈ গ'ল দেই, জিভা পানী পৰিছেনে আপোনালোকৰ? এয়া একেবাৰে ভাতৰ থালিখন ৰেডিয়েই কৰি দিলোঁ, কিমাননো ৰখিব আলহীক গোন্ধ লৈ লৈ নহয় জানো। এয়া সকলো বহি গ'ল। অ ৰ'ব ৰ'ব, আলহীৰ লগত চিনাকিয়ে কৰি দিয়া নাই নহয়, এয়া আমাৰ ঘৰৰে আৰু সকলো ভাগিন ভতিজা চব আছে, আৰু এয়া ভাত পানী খাই সকলো আড্ডাত বহিছে। আড্ডা মাৰো এতিয়া, আজিলৈ আহিছোঁ তেতিয়াহ'লে, আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই, লাভ ইউ অল।